Hello viewers, this is Sunaina and you are welcome to my world. Friends, hair means a lot for us. It not only makes you beautiful, but also it keeps you safe from harmful UV rays. So this video is all about hair. হয় মই আজি আপোনালোকলৈ এটা হেয়াৰ পেক ৰেচিপি লৈ আহিছোঁ কাৰণ গৰম দিনে হওক বা ঠাণ্ডা দিনে হওক আমাৰ চুলিখিনিয়ে বিভিন্ন ধৰণৰ সমস্যাৰ সৈতে মোকাবিলা কৰিব লগা হয় তাৰ ভিতৰত ডাল হেয়াৰ ৰাফ হেয়াৰ স্প্লিট এণ্ডচ হেয়াৰ ফল ডেণ্ড্ৰফ ইত্যাদি বিভিন্ন ধৰণৰ আৰু বিশেষকৈ গৰম দিনটোত আমাৰ সকলো মহিলাসকলৰ সকলোৰে চুলি সৰা সমস্যাটো খুব হয় কাৰণ আমি চুলিখিনি বান্ধি থ'ব লাগে গৰম দিনত মেলি থাকিব নোৱাৰি খুব বেছি গৰম উঠে আৰু মোৰ এই সমস্যাটো বিশেষকৈ খুব হয় আৰু হয়তো আপোনালোকৰো মাজৰো বহুতৰে এই সমস্যাটো হয় আৰু এই সেইকাৰণে গৰম দিনটোত মই এই বিশেষ হেয়াৰ পেকটো ব্যৱহাৰ কৰোঁ আৰু মই ভাবিলোঁ আপোনালোকৰ লগতো হেয়াৰ পেকটো শ্বেয়াৰ কৰিব লাগে আৰু মই আশা কৰোঁ যে আপোনালোকে ইয়াৰ পৰা যথেষ্ট উপকৃত হ'ব গতিকে আহক হেয়াৰ পেকটো কেনেকৈ বনাব লাগে মই আপোনালোকক শিকাই দিওঁ চ' ফ্ৰেণ্ডছ পোনপ্ৰথমে আপোনালোকক লাগিব কণী লোকেল বা ফাৰ্মৰ যিকোনো কণীয়ে ল'ব পাৰে কণীত প্ৰটিনৰ মাত্ৰা বহুত বেছি থাকে সেইটোতো সকলোৱে জানে আৰু প্ৰটিন চুলিৰ কাৰণে বহুত বেছি ভাল হয় চ' প্ৰথমতে আমি কণীকেইটা ভাঙি ল'ম এতিয়া এড কৰিম অলিভ অইল অলিভ অইলত প্ৰচুৰ পৰিমাণে এণ্টি অক্সিডেণ্ট থাকে যি আপোনাৰ স্কেল্পটো হেল্ডি কৰি ৰাখে যিকোনো ব্ৰেণ্ডৰ অলিভ অইল ব্যৱহাৰ কৰিব পাৰিব যদি ভাৰ্জিন অলিভ অইল হয় তেতিয়াহ'লে বেছি ভাল নেক্সট এড কৰিম মৌজুল মৌজুলে আপোনাৰ চুলিখিনি স্মুথ কৰাৰ ওপৰঞ্চি ফাৰ্ডাৰ ডেমেজৰ পৰা ৰক্ষা কৰে চ' ইয়াত হেয়াৰ পেকটোত ব্যৱহাৰ কৰা প্ৰতিটো বস্তুৱে আপোনাৰ চুলি আৰু স্কেল্পৰ কাৰণে বহুত বেছি দৰকাৰী হয় চ' এতিয়া ভালকৈ গোটেইখিনি মিক্স কৰি লওক ইয়'ৰ হেয়াৰ পেক ইজ ৰেডি নাও ইটছ টাইম টু এপ্লাই ইট অন ইয়'ৰ হেয়াৰ পেকটো লগাবৰ কাৰণে আপোনালোকে কটনৰ টুকুৰা এটা ল'ব পাৰে যদি কটন নাথাকে ইউজ ইয়'ৰ হেণ্ডছ ইটছ ট'টেলি একৰ্ডিং টু ইয়'ৰ কনভিনিয়েঞ্চ I know it will be a little bit messy, but what to do? Kibata pabole tu kibata eriboi lagbo nohoy janu? Try to apply it from root to end. হেয়াৰ পেকটো লগোৱা যেতিয়া কমপ্লিট হ'ব চুলিখিনি বান্ধি থ'ব আৰু প্ৰায় এক ঘণ্টামানৰ পাছত কুহুমীয়া গৰম পানীয়ে ধুই পেলাব যিহেতু কণী ব্যৱহাৰ কৰিছোঁ চ' বহুত বেয়া গোন্ধ এটা ওলায় আৰু কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিলে কণীৰ গোন্ধটো নাইকিয়া হৈ যায় চ' চি ইউ আফটাৰ ওৱান আৱাৰ ইউজ এ মাইল্ড শ্বেম্পু টু ৱাশ ইয়'ৰ হেয়াৰ এণ্ড প্লিজ ডোণ্ট ফৰগেট টু এপ্লাই চেৰাম চ' ফ্ৰেণ্ডছ মোৰ হেয়াৰ পেকৰ ৰেচিপিটো কেনে লাগিলে প্লিজ মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু এই পেকটো আপোনালোকে মাহেকত অন্ততঃ দুবাৰ ঘঁহিবলৈ চেষ্টা কৰিব যদি সময় নহয় আৰু তেতিয়াহ'লে এবাৰ হ'লেও যেনে তেনে মিলাব আৰু বৰ বিশেষ একো ক'ব লগা নাই আজিলৈ যদি ভিডিঅ'টো মোৰ ভাল পাইছে তেন্তে প্লিজ লাইক কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত শ্বেয়াৰো কৰিব আৰু যদি মোৰ চেনেলটো আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব পুনৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ নমস্কাৰ